খুব মেটা দুখৰ খবৰ যে প্ৰতিকূল বতৰৰ বাবে এতিয়া আকো বাতিল কৰা হৈছে গটিকে মই আপোনাৰ কাখলৈ এখিছো বৰ্তমান কেনে ধৰণৰ পৰিবেশে আকো কিবা কাৰণত যদি বৰখুন এৰে খেল হোৱাৰ সম্ভাৱনা আছে নেকি যদিও আনুষ্ঠানিক ঘোষণা কৰা হৈছে সকলো ৰৈ আছে এতিয়াও ষ্টেডিয়ামত বহুখিনি লোক আছে গটিকে বিজয় আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিছো কেনে ধৰণৰ সিদ্ধান্ত আৰু ক্ৰিকেট অনুৰাগী সকলে কি কয় বিজয় আ এঞ্জেলা সাক প্রথমতে এটা কথা কই লব বিচাইছো জি হকল দর্ভকে এই মুহূর্তত টেলিভিশনৰ স্ক্রিনত তেওঁলোকে এই মুহূর্তত অপেক্ষা কৰি আছে যে খেল হবনে নহয় তেওঁলোকৰ গেটাৰতে এটা কথা জনাব বিচাৰিছো যে খেল আনুষ্ঠানিকভাৱে ইতিমধ্যে বাতিল কৰা হৈছে তিনিবাৰ কৈ চেষ্টা কৰা হৈছিল তেওঁলোকে ঢাকিবলৈ যিখন পিচ সেই পিচ ঢাকিবলৈ চেষ্টা কৰা হৈছিল যদিও ইতিমধ্যে বৰষুণৰ বাবে প্ৰতিকূল বতৰৰ বাবে ইতিমধ্যে সেয়া সম্ভৱ হৈ নুঠিল আৰু তাৰ পাছত ইতিমধ্যে এটা ডিসিশন লোৱা হ'ল যে খেল অনুষ্ঠিত কৰিব পৰা নহ'ব সেইকাৰণে আচলতে ইতিমধ্যে খেল বাতিল বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ল আৰু এঞ্জেলা এই মুহূৰ্তত বৰখাপাৰাত যিসকল ক্ৰিকেট অনুৰাগী তেওঁলোক আহিছিল শদিয়াৰ পৰা ধুবুৰীলৈকে যিসকল ক্ৰিকেট অনুৰাগী আহিছিল বহিৰাজ্যৰ পৰা বিভিন্ন অনুৰাগীসকল আহিছিল কিন্তু এতিয়া তেওঁলোকৰ মুখত এঞ্জেলা এটাই কথা যে বৰখাপাৰা বৰষুণ আৰু বেদনা তেওঁলোকৰ মনত যথেষ্ট বেদনা কাৰণ যথেষ্ট উৎসুকতাৰে তেওঁলোক খেলপথাৰলৈ আহিছিল তেওঁলোকে বৰখাপাৰালৈ তেওঁলোকে এই যিখন মেচ হাই ভল্টেজ যিখন মেচ হ'বলৈ আজি আছিল যিখন মেচ হ'ব অনুষ্ঠিত হ'বলগীয়া আছিল সেই মেচখন চাবলৈ তেওঁলোকে আহিছিল কিন্তু বৰষুণৰ বাবে প্ৰতিকূল বতৰৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল গতিকে তেওঁলোকে দুখ মানে তেওঁলোকে ঘৰলৈ উভতি যাব লগা হৈছে এই মুহূৰ্তৰ যিটো পৰিৱেশ বৰখাপাৰা ক্ৰিকেট ষ্টেডিয়ামৰ বাকীৰ ভাগৰ যিটো পৰিৱেশ সেই পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু তেওঁলোকে নিশ্চিতভাৱে আচলতে তেওঁলোকে মনত যথেষ্টখিনি দুখ লৈ তেওঁলোকে হতাশ হৈ তেওঁলোকে ইয়াৰ পৰা উভতি যাব লগা হৈছে কিন্তু প্ৰাকৃতিক দুৰ্যোগ গতিকে বৰুণ দেৱতাৰ কৃপাদৃষ্টি ক'ৰবাত নহয় ক'ৰবাত আজি নকৰিলে যাৰ বাবে এই ধৰণে তেওঁলোক হতাশ হৈ আজি যাবলগীয়া হৈছে গতিকে আপুনি দেখিছে সমান্তৰালভাৱে ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ যিসকল সমৰ্থক সেই সমৰ্থকসকল আহিছিল দুখ দুখ বহুত দুখ হৈছে লাগিছে আৰু এইধৰণে দুখ লাগিছে খেল নহ'ল খেলটোতো নহ'ল দাদা ঘৰতে উপায় নাই উপায় নাই এই বৰষুণটোৰ কাৰণে বৰষুণৰ কাৰণে উপায় নাই দাদা বৰষুণৰ কাৰণে উপায় নাই কি কব আৰু মনটো বেয়া হৈ গল ক'ৰ পৰা আহিছিলে আমি হাতীগাঁও হাতীগাঁৱৰ পৰা মন বেয়া সকলে নিৰাশ হৈ উভতি গৈছে বহুত বেয়া লাগিছে ভাই মেচি খাৰাপ কৰি দিয়া বহুত বুৰা লাগ গেয়া বহুত বুৰা লাগ গেয়া বহুত বুৰা লগা ভাই দুবাৰ দুবাৰ এনেকুৱা হ'ল আকৌ আগতেও হৈছিলে এবাৰ হৈছিলে এইবাৰ ইংলেণ্ডৰ ৱাৰ্ম আপ মেচত হৈছিলে চাব নাপালো আজিও চাব নাপালো এক অভাৰ চাব নাপালো এইধৰণে তেওঁলোক এতিয়া নিৰাশ হৈ উভতি যাব লগা হৈছে কিন্তু তেওঁলোকে তেওঁলোকৰ প্ৰিয় টীমটোক সমৰ্থন জনাবলৈ আহিছিল যথেষ্টখিনি নিৰাশ হৈছে বৰষুণৰ বাবে উপায় নাই চেষ্টা কৰা হৈছিল খেল অনুষ্ঠিত কৰিবলৈ এতিয়া মানে আৰু উপায় নাই ইহঁতে নাই নাই ইহঁতেতো বহুত চেষ্টা কৰিছিল লাষ্ট পাঁচ অভাৰ দিব বুলি কৈছিল আমি সেতিয়া আহালৈ বহিলো ফিল্ড চাফাও কৰিলে লাষ্ট পৰ্যায়লৈকে সাত অভাৰৰ খেল হ'ব বুলি ভবা হৈছিলে তেওঁলোকে যিমান পাৰে চেষ্টা কৰিছিলে লাষ্ট পৰ্যায়ত খেল নহ'লগৈ নিশ্চয় অশেষ চেষ্টা কৰিছে গ্ৰাউণ্ড ষ্টাফে কিন্তু লাষ্টত কি হ'ল আমাৰ লগত গেম খেলা হ'ল ডাঙৰ এটা গেম খেলা হ'ল আচলতে কাৰণটো হ'ল ষ্টেডিয়ামখন হৈছে বৰ্ষাপাৰা ষ্টেডিয়াম বৰ্ষা নামেই বৰ্ষা মানে বৰষুণ দিয়া ঠাই এইটো এইখিনি জেগাত মোৰ মতে ষ্টেডিয়াম হ'ব নালাগিছিল আমি আগতো পাই আহিছোঁ বহুত দুখৰ মাজত বহুত আনন্দিত অনুভৱ কৰিছোঁ এনেকুৱা বতৰত এনেকুৱাকৈ ভাৱে ইমান ফূৰ্তি কৰিছোঁ ফূৰ্তি কৰিছে বহুত ফূৰ্তি কৰিছোঁ বহুত ফূৰ্তি কৰিছোঁ খেল চাব এছিয়াক ধন্যবাদ দিব লাগিব প্ৰকৃতিৰ বাবে খেল নহল বাৰু সঁচা কথা সম্পূৰ্ণ আয়োজন ভালদৰে কৰিছে প্ৰতিবাৰে খেল চাওঁ এবাৰ পানী কেনেদৰে ফিল্ডত ঢুকায় সেয়া চালো আৰু এই পৰিৱেশ কেতিয়াও নেদেখা পৰিৱেশ এক ভাল লগা মুহূৰ্ত সকলোৱে আনন্দ কৰিছে কিন্তু খেল নোহোৱাৰ বাবে দুখ লাগিছে নিশ্চয় এই ধৰণে সকলোৰে প্ৰতিক্ৰিয়া যথেষ্টখিনি হতাশ হৈছে নিৰাশ হৈছে যথেষ্টখিনি তেওঁলোকে যথেষ্টখিনি উৎসুকতাৰে আহিছিল আৰু এই মুহূৰ্তত তেওঁলোক ঘৰমুৱা তেওঁলোকৰ যি যাত্ৰা সেই যাত্ৰা কৰিছে আৰু সকলোৱে আশা কৰিছে যিসকল লোকে তেওঁলোকে অনলাইনত তেওঁলোকে টিকট ক্ৰয় কৰিছিল যাতে তেওঁলোকে সেই টিকটৰ পইচা যাতে তেওঁলোক ঘূৰাই পায় সেয়া তেওঁলোকে আশা কৰিছে আৰু যথেষ্ট দুখ মনেৰে তেওঁলোক উভতি যাব লগা হৈছে কাৰণ প্ৰতিকূল বতৰ বাৰে বাৰে চেষ্টা কৰা হৈছিল যদিও সেই চেষ্টা অৱশেষত বিফল হ'ল সেই চেষ্টা হৈ নুঠিলে যাৰ বাবে এই মুহূৰ্তত এইধৰণে এছিয়াৰ পৰা বৰখাপাৰা ষ্টেডিয়ামৰ পৰা এইধৰণে ওলাই আহিছে গতিকে মই অকণমান দৃশ্য দেখুৱাইছোঁ যতীন বৰাই এই দৃশ্য দেখুৱাই গৈছে বৰখাপাৰা ক্ৰিকেট ষ্টেডিয়ামৰ বাহিৰ ভাগৰ দৃশ্য অনুৰাগীসকল আহিছিলে কিন্তু খেল অনুষ্ঠান যথেষ্ট দুখত এইধৰণে হতাশ হৈ ক্ৰীড়া অনুৰাগীসকল আহিব লগা হৈছে আৰু
এই পরিবেক্ষটো দেখো বর্ষা পারাগা নাম চেঞ্জ কিজিয়ে বর্ষা পারাগা নাম চেঞ্জ কর বর্ষা পারাগা প্লিজ নাম চেঞ্জ করলো নাম হলনি করিব নাম তো হলনি করিব লাগিব যে দুসরা বর্ষা পারা নেই হে দুসরা চেঞ্জ করিব নাম চেঞ্জ লাগিব হলনি করিব লাগিব খেল চাবন ওরানকা বড়কন দি লাগিব নামে হল বর্ষা পারা জানিব লাগে ইয়াত বড়কন হবো কেলে পাতিব লাগে ইয়াত বেয়া লাগিছে বহুত বেয়া লাগিছে বহুত চেঞ্জ করিব লাগে নাম চেঞ্জ করিব লাগিব চেঞ্জ করিব লাগিব বহুত দুখ এনেকে দুখারো নাই ইমান দূরে পাইছো ইমান দূরে পাইছো বেয়া লাগিছে বহুত বেয়া লাগিছে বহুত বেয়া লাগিল বহুত বৰখন কি নাযায় নেকি বৰখাৰ পৰা খেলা হলে বৰখন হয় এইটো কেনেকে হল কেছটো এইটো অসুবিধা যথেষ্ট আমাৰ এটাই দুখ লাগে যে বস্তুবিলাকৰ ভিতৰত ইমান দাম কৰিছে সেইটো কমোৱাৰ ব্যৱস্থা কৰিব লাগে পুৰা বেয়া হৈ গ'ল সঁচাকে বহুত আশা আছিলে দেখিম মেচ জেগাৰ নামে বৰ্ষা পৰা বৰ্ষাটো হ'ব মেচ দেখিম বহুত আশা মজা বহুত দুখিত ইমান দূৰৰ পৰা আহিলো কিন্তু কি ক'ব ছাৰ আৰু এয়া তেওঁলোকৰ নামটো ৰদ পৰা দিব লাগিছিল তেতিয়াই ভাল লাগে ৰদ পৰা বৰ্ষা পৰা নিদি কি ৰদ পৰা দিব লাগিছিল তেতিয়াই ৰদ পৰিলে হয় আৰু এই ধৰণে তেওঁলোকৰ প্ৰতিক্ৰিয়া সকলে কৈছে যে বৰ্ষা পৰা নাম সলনি কৰিব লাগে এই ধৰণে এতিয়া ক্ৰীড়া অনুৰাগীসকলে কৈছে তেওঁলোকে বৰ্ষা পৰা নাম সলনি কৰিব লাগে বুলি কৈছে আৰু সকলোৱে এই ধৰণে তেওঁলোকে যথেষ্টখিনি নিৰাশ হৈ আছিলা মেচি হলো না খুব দুখ নিয়ে যায় বহুত দুখ হৈছে বহুত শিলগুৰি থেকে আসছি খেলা দেখতে শিলগুৰিৰ পৰা আহিছিল শিলগুৰি থেকে আসলাম খেলা দেখতে খেলাই হলো না ঠিক আছে খুব ভালো লাগলো আবার হ্যাঁ এনজয় করেছে ভালো লাগলো ভালো লাগলো খুব দুঃখ লাগছে ভেরি ডিসঅ্যাপয়েন্টেড ভেরি ডিসঅ্যাপয়েন্টেড একদম বেয়া লাগিল বরখুন আইয়া মজা লাগিলে পয়সা বসুল পয়সা বসুল আৰু এই ধৰণে বৰখা পৰা বৰখুন বৰখুন আৰু একো নাই ভাইজি বিলকুল আনন্দ নেই বহুত টেনশন হো বহুত টেনশন ইত্যাদ দুসায় সব কথা বাদ দিয়ক এবার আইপিএল কে কে জিকিব বসান্ত বহুত পরেশান কিয়া হ্যায় বসান্ত বহুত পরেশান রাজস্থান সে আয়া থা 25,000 রুপে দেকে রাজস্থান সে আয়া থা 25,000 রুপে দেকে বহুত দিল দুখ রহা কসম সে 25,000 দেকে আয়া থা ফ্লাইট সে আয়া অভি জানা পড়েগা ক্যা করেগা রাম রাম ভাইজি বহুত পরেশান কর দিয়া ভাই আর এই ধরনের দেখিছে তেওলোকে তেওলোকে এই ধরনের ব্যানার লয় তেওলোক আহিছিলে খেল চাবলৈ কিন্তু যথেষ্ট এই মুহূৰ্তত নিৰাশ হৈ হতাশ হৈ তেওঁলোক উভতি যাবলগা হৈছে কাৰণ প্ৰতিকূল বতৰ গতিকে বতৰৰ লগত হয়তো সিমানখিনি কৰিব পৰা নগ'ল যিমানখিনি চেষ্টা কৰা হৈছিল কিন্তু কৰিব নগ'ল যথেষ্ট দুখ মনেৰে উভতি যাবলগা হৈছে কিন্তু আমি বহুত দুখিত আজি বহুত মনত বিৰাট কষ্ট পাইছো বহুত কষ্ট দিল যে বুঢ়া লাগে সকলোৰে বেয়া লাগিছে এঞ্জেলা আপুনি নিশ্চয় গম পাইছে অনুমান কৰিছে আপুনি ভিতৰৰ পৰা ষ্টুডিঅ'ৰ এই ধৰণে প্ৰতিকূল বতৰ আৰু তেওঁলোকে যথেষ্টখিনি আশা কৰি আহিছিলে গতিকে ঘূৰাই দিব না আমাৰ পইচা ঘূৰাই দিব লাগিব অঁ পইচা ঘূৰাই দিবই লাগিব আমাৰ দাবী হৈ আছে পইচা ঘূৰাই দিব খেল জেতা নহ'লে আমাক পইচা ঘূৰাই দিবই লাগিব পইচা ঘূৰাই লাগিব পইচা বস্তু নহ'লে পইচা খৰচকে খেলটো চাবলৈ আহিছিলো যদি আমি খেল চাব নাপালো সেয়ে এ চি এ অনুগ্ৰহ কৰি ৰাজাজে পইচাবোৰ ঘূৰাই দিব অনলাইনত কাটিছিলে হয় হয় নিশ্চয় অনলাইন কাটিছিলে আৰু এই ধৰণে এতিয়া বৰ্ষা পাৰাত নহলে ডাঙৰ ডাঙৰ পাল চোৱা হলে বৰ্ষা পাৰ ষ্টেডিয়ামত অঁ ঠিক আছে বৰ্ষাৰ পৰা নামটো চেঞ্জ কৰিব লাগে নাম সলনি কৰিব লাগিব আচ্ছা ঠিক আছে আৰু এই ধৰণে এতিয়া নাম সলনি কৰিব লাগে বুলি কৈছে এঞ্জেলা আপুনি নিশ্চয় গম পাইছে যে প্ৰতিকূল বতৰ আৰু প্ৰতিকূল বতৰৰ বাবে যিহেতু খেল অনুষ্ঠিত কৰা নহ'ল আৰু এখন আজি বিজয় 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 তেওঁলোকে মিশ্ৰিত প্ৰতিক্ৰিয়া আগবঢ়াইছে বিজয় বিজয় ইয়াৰ সমান্তৰালকৈ মই আপোনাৰ পৰা অকণমান জানিব বিচাৰিম যিহেতু কিছু সংখ্যকে এ চি এক তেওঁলোকে কৈছেও প্ৰশংসাও কৰিছে যে তেওঁলোকৰ গাত যিহেতু কোনো দুখ নাই যিহেতু বতৰ প্ৰতিকূল বতৰৰ বাবে খেলখন বাতিল হ'ল তেওঁলোকৰ এইবাৰৰ তৎপৰতা আছিল যথেষ্টখিনি এইখিনি কথা কৈছে গতিকে আপুনি বিভাগীয় কৰ্তৃপক্ষৰ সৈতে কথা পাতিছিল নেকি তেওঁলোকে কেনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যথেষ্ট আশাৰে আছিল কোনো ক্ষেত্ৰত যাতে বিসংগতি নহয় সেইসমূহ দিশ কিন্তু এবাৰ বাৰুকৈ লক্ষ্য ৰাখিছিল
এঞ্জেলা স্যার প্রতি বছরে যেতিয়াই এখন আন্তঃরাষ্ট্রীয় খেল এখন অনুষ্ঠিত করা হয় বা আইপিএলের দরে যুমূহ খেল অনুষ্ঠিত করা হয় তার লগে এশিয়াত ইমান যিমানখিনি পারে যৎপর নাছি চেষ্টা করে আর এইবারও সেই ধরনের চেষ্টা করা হয়েছিল বা এশিয়ার তরফের যিখিনি সা সরঞ্জাম লাগে বরুণ রোধর যিখিনি কাভার যিখিনি লাগে সেই কাভার উচ্চমান সম্পন্ন কাভার লগত আসলে কিন্তু যথেষ্টখিনি বরুণের পরিমাণ যথেষ্ট বৃদ্ধি হল যার তিনবারক স্থগিত করবলগা হল তিনবারক আম্পেয়ার স্টেডিয়ামের ভিতর প্রবেশ করলে যিখিনি পিচ ইন্সপেক্টর থাকে সেই পিচ ইন্সপেক্টর সকলে চালি জারি চালে যে করবাত নহয় করবাত খেল অনুষ্ঠিত করবা হব নেকি কিন্তু অবশেষত একটা সিদ্ধান্ত উপনীত হল যে এই যখন পিচ এই যখন গ্রাউন্ড এই গ্রাউন্ড কোনো পধ্যেই আসল খেল অনুষ্ঠিত করবা নয় যথেষ্টখিনি আসল বিপদ সংকুল যার কোনো কারণতেই খেল পাতিব নয় কিন্তু যিমানখিনি পারে এঞ্জেলা আমিও এশিয়ার সঙ্গে কথা পাতিবলৈ চেষ্টা করেছিল খেল বারে বারে একটা কথা কৈছিল যে খেল অনুষ্ঠিত করার এশ শতাংশই নিজের ফলের চেষ্টা করেছিল কিন্তু বতর প্রাকৃতিক দুর্যোগের সঙ্গে যেহেতু কোনো যুঁজ দিব নয় গতি অবশেষত করবাত নয় করবাত জয় বরুণ দেবতারে হল বরুণ দেবতায় কৃপা দৃষ্টি আজি এশিয়া গ্রাউন্ডত নকলে যার যখন দর্শক বহুত আশালয় আসিছিল উৎসুকতায় আসিছিল সেই দর্শক কিন্তু করবাত নয় করবাত যথেষ্ট হতাশ আর করবাত নয় করবাত নিরাশ হয়ে আজি উভতি যাবলগে একটা অবস্থার সূচনা হল হয় আমি ধন্যবাদ জানাইছো বিজয় আপোনাক আপুনি যেহেতু তাত উপস্থিত আছে ক্রিয়া অনুরাগীসকলৰ প্রতিক্রিয়া আমাক জনালে তেওঁলোকে যথেষ্ট দুখো পাইছে কারণ বহু দূরের পৰা আহিছিল বহু দূরের পৰা আহি এই খেলখনৰ বাবে যথেষ্ট হেঁপাহ আছিল কিন্তু প্রতিকূল বতৰৰ বাবে খেল যেহেতু বাতিল করা হয়েছে গতি মনত অকনমান বেজার লৈ এতিয়া স্টেডিয়ামৰ পৰা এনে ধৰণে ঘৰমুৱা হৈছে প্ৰতিগৰাকী ক্রিকেট অনুরাগী আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।